নমস্কাৰ আসাম টেকটক্সৰ দৰ্শকসকলক মই গীতে স্বাগতম জনাইছো আৰু এই মুহূৰ্তত লৈ আহিছো কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 19 জুন আৰু আজি ভাৰতৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে আসাম টেকটক চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব তো বন্ধু বান্ধৱীসকল আহক আজি গুৰুত্বপূৰ্ণ খবৰকেইটা আৰম্ভ কৰোঁ দৰ্শকসকল এই মাত্ৰ খবৰটোকৈ ডাঙৰ খবৰটো হৈছে ৰাহুলৰ সৈতে যোগাযোগ ৰাখিছে NDAৰ সাংসদে দিল্লীৰ ৰাজপাট দখল কৰিলেও এতিয়াও আত্মবিশ্বাসী নহয় নেকি নৰেন্দ্ৰ মোদী NDA চৰকাৰক অস্বস্তিত কৰি পেলাব পৰা এক দাবী কৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে সংসদীয় নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছতে ৰাহুল গান্ধীৰ প্ৰথমটো সাক্ষাৎকাৰে কঁপনি তুলিছে এতিয়া বিজেপি নেতৃত্বাধীন NDA মিত্ৰজোঁটৰ অংশীদাৰী দলে যোগাযোগ ৰাখিছে কংগ্ৰেছৰ সৈতে NDA শিবিৰত সামান্যতম যদি অসন্তুষ্টি আৰম্ভ হয় তেন্তে মুহূৰ্ততে ভাঙিব পাৰিব মোদী চৰকাৰ ৰাষ্ট্ৰীয় অগ্ৰণী সংবাদপত্ৰ ফাইনেন্সিয়েল টাইমক দিয়া এক সাক্ষাৎকাৰত এই কথা দাবী কৰিছে ৰাহুল গান্ধীয়ে কৰা দাবীক লৈ তোলপাৰ লাগিছে এতিয়া দেশৰ ৰাজনীতিত NDAৰ গুৰুত্বপূৰ্ণ অংশীদাৰী দল JDU অথবা TDP ওলাই অহাৰ ইংগিত দিলে নেকি ৰাহুল গান্ধীয়ে দুই সহযোগী দলৰ হাতত ধৰি দিল্লীৰ মসনদ দখল কৰিলেও মন্ত্ৰিত্ব বিতৰণক কেন্দ্ৰ কৰি ভিতৰি NDAত সৃষ্টি হৈছে অসন্তুষ্টি পৰৱৰ্তী বিগ ব্ৰেকিং নিউজটো হৈছে 6 দিনৰ ভিতৰতে কৰিব লাগিব আপুনি ৰেচন কাৰ্ডৰ EKYC লাখ লাখ ৰেচন কাৰ্ড হিতাধিকাৰীলৈ এক জৰুৰী খবৰ শীঘ্ৰে আপুনি কৰিব লাগিব ৰেচন কাৰ্ডৰ EKYCৰ কাম নহ'লে ৰেচন লাভত অসুবিধা হ'ব পাৰে আপোনাৰ 25 জুনৰ ভিতৰত কৰিব লাগিব ৰেচন কাৰ্ডৰ EKYCৰ কাম কিদৰে কৰিব EKYCৰ পৰীক্ষণ সবিশেষ জনাইছো আসাম টেকটক্সৰ দৰ্শকসকলক খবৰ কৰক আপোনাৰ সংশ্লিষ্ট সুলভ মূল্যৰ দোকানৰ সৈতে সুলভ মূল্যৰ দোকানীলৈ প্ৰশাসনে প্ৰেৰণ কৰিছে বিশেষ নিৰ্দেশনা হিতাধিকাৰীয়ে সুলভ মূল্যৰ দোকানৰ POS মেচিনত আঙুলিৰ ছাপ প্ৰদান কৰিব লাগিব খাদ্য ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগে জাৰি কৰিছে নিৰ্দেশনা অসমৰ 1,30,000 লোকক দিয়া হ'ব পকী ঘৰ এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ চৰকাৰী ঘৰৰ বৈধতা 31 ডিচেম্বৰলৈ বৃদ্ধি চৰকাৰী ঘৰ লাভ নকৰা লোকসকলৰ বাবে এটা ভাল খবৰ পূৰ্বে চৰকাৰী ঘৰ লাভ নকৰা পৰিয়ালে লাভ কৰিব এতিয়া চৰকাৰী ঘৰ অসমৰ 1,30,000 লোকক দিয়া হ'ব পকী ঘৰ ধনৰ পৰিমাণ 2,60,000 লৈ বৃদ্ধিৰ সম্ভাৱনা MAY.gov.in অথবা PMAY.nic.in ৱেবছাইটত কৰিব পাৰিব আপুনি আবেদন ঘৰ লাভ নকৰা সকলে অফলাইন অনলাইন দুইটা পদ্ধতিত কৰিব পাৰিব আবেদন কি নথিপত্ৰ লাগিব ইয়াৰ বাবে আপোনাক হিতাধিকাৰীৰ বেংকৰ একাউণ্ট থাকিব লাগিব লগতে আধাৰ কাৰ্ড পান কাৰ্ড ভোটাৰ কাৰ্ড লাগিব জাতিগত প্ৰমাণপত্ৰ এক্টিভ মোবাইল নম্বৰ আয়ৰ প্ৰমাণপত্ৰ আৰু এখন ৰঙীন ফটো লাগিব বেংকৰ একাউণ্টত পোনপটীয়াকৈ ধন প্ৰদান কৰিব চৰকাৰে আধাৰ কাৰ্ড নাথাকিলে কৰিব নোৱাৰিব ঘৰৰ আবেদন পূৰ্ব তালিকাৰ পৰা বাদ পৰা সকলে এইবাৰ ঘৰ লাভ কৰিব 2 কোটি ঘৰ অসমে লাভ কৰিব 1,30,000 ঘৰ মুকলি কৰা হৈছে এটা বিশেষ টোল ফ্ৰী নম্বৰ 1800116163 আনহাতে অথবা 1800113377 চৰকাৰী ঘৰ বৈধতা 31 ডিচেম্বৰলৈ বৃদ্ধি 12 কোটি টকাৰ দলং উদ্বোধনৰ পূৰ্বে মিলি গ'ল নদীৰ সৈতে উদ্বোধনৰ পূৰ্বেই নদীত বাগৰিল 12 কোটি টকীয়া দলং বিহাৰৰ বকৰা নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছিল দলংখন আনহাতে ঘটনাৰ সংঘটিত হৈছে বিহাৰৰ আৰাৰিয়া জিলাৰ চিকটি খণ্ডত স্থানীয় ৰাইজৰ অভিযোগ নিম্নমানৰ সামগ্ৰীৰ ব্যৱহাৰ ফলত সংঘটিত হৈছে এই ঘটনা বিহাৰত নীতিশ চৰকাৰৰ উন্নয়নৰ নমুনা উদ্বোধনৰ পূৰ্বেই নদীত বাগৰিল 12 কোটি টকীয়া দলং ৰাজ্যত ভয়ংকৰ বান পৰিস্থিতি সংহাৰী ৰূপ ধাৰণ কৰিছে বানে কেমেৰাত বন্দী কেইবাটাও ভয়াৱহ দৃশ্য চাওক এই দৃশ্য অতিকে শোকাৱহ পত্নীৰ বিয়োগ সহিব নোৱাৰি ছাৰ্ভিচ ৰিভলভাৰেৰে গুৱাহাটীত IPS শিলাদিত্য চেতিয়াৰ সিদ্ধান্ত
বহুদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ থকা পত্নীৰ যোৱাকালি চিকিৎসাধীন অৱস্থাতে নেমকেয়াৰ হাস্পতালত মৃত্যু হয়। পত্নীৰ মৃত্যুৰ পাছতে শোকত ভাগি পৰি IPS বিষয়াগৰাকী, যাৰ ফলত শেষত লয় চৰম সিদ্ধান্ত। নিজৰ ছাৰ্ভিচ ৰিভলভাৰেৰে মূৰত গুলীয়াই নিজকে গুলীয়াই শেষ কৰি দিয়ে IPS বিষয়া শিলাদিত্য চেতিয়াই। কেশৱ মহন্তৰ স্বাস্থ্য কৰ্তন। এতিয়াৰ পৰা মুখ্যমন্ত্ৰীয়ে চাব স্বাস্থ্যৰ উপৰি অন্য বহু কেইটা বিভাগ। অসমৰ মন্ত্ৰীসভাৰ যোৱাকালি 18 জুন তাৰিখে কিছু সালসলনি কৰা হয়। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন অসম চৰকাৰৰ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ পূৰ্বে যোৱাকালি অসম মন্ত্ৰীসভাৰ কেইটামান বিভাগৰ সালসলনি কৰা হয়। সেই অনুসৰি স্বাস্থ্য বিভাগৰ দায়িত্বত থকা কেশৱ মহন্তৰ হাতৰ পৰা সেই দায়িত্ব কৰ্তন কৰি মুখ্যমন্ত্ৰীয়ে নিজৰ হাতলৈ আনে। এতিয়াৰ পৰা স্বাস্থ্য বিভাগ চোৱা-চিতা কৰিব মুখ্যমন্ত্ৰীয়ে নিজেই। অৱশ্যে মুখ্যমন্ত্ৰী হোৱাৰ পূৰ্বেও কেইবাবাৰো স্বাস্থ্যমন্ত্ৰী হিচাপে ভাল কাম কৰি থৈছে হিমন্ত বিশ্ব শৰ্মাই। ডায়েবেটিছ, উক্ত ৰক্তচাপ, হৃদৰোগকে ধৰি কিছু ঔষধৰ সৰ্বোচ্চ মূল্য নিৰ্ধাৰণ কেন্দ্ৰীয় চৰকাৰৰ। ডায়েবেটিছ, উচ্চ ৰক্তচাপ, হৃদৰোগ, বেক্টেৰিয়াৰ সংক্ৰমণ আৰু এলাৰ্জিকে ধৰি কিছুমান মাল্টিভিটামিনৰ সৰ্বোচ্চ মূল্য নিৰ্ধাৰণ কৰিছে কেন্দ্ৰই। এই অধিসূচনা ঔষধ বিভাগ আৰু ৰাষ্ট্ৰীয় ঔষধ মূল্য নিৰ্ধাৰণ কৰ্তৃপক্ষই চৰকাৰী অধিসূচনা যোগে জাৰি কৰিছে। চৰকাৰে 54টা ঔষধ আৰু 8টা বিশেষ প্ৰকাৰৰ সামগ্ৰীৰ সৰ্বোচ্চ খুচুৰা মূল্য নিৰ্ধাৰণ কৰিছে। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী, 24 জুনলৈকে ৰেহাই নাই। মঙলবাৰে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই অসমৰ 11খন জিলাত প্ৰযোজ্য হোৱাকৈ জাৰি কৰিছে ৰেড এলাৰ্ট। তদুপৰি 9খন জিলাত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট। সেই অনুসৰি ৰেড এলাৰ্ট জাৰি কৰা জিলাকেইখন হৈছে ক্ৰমে কোকৰাঝাৰ, ধুবুৰী, বঙাইগাঁও, বাক্সা, চিৰাং, বৰপেটা, দক্ষিণ কাৰ্বি আংলং, তামুলপুৰ, গোৱালপাৰা, কাছাৰ আৰু ডিমা হাছাও। আনহাতে ওদালগুৰি, মৰিগাঁও, দৰং, নগাঁও, কাৰ্বি আংলং, গোলাঘাট, লখিমপুৰ, ধেমাজি আৰু তিনিচুকীয়াত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট। ম্যাদ উকলিছে নেকি হিমন্ত বিশ্ব শৰ্মাই কৰা ৰাজনীতিৰ? ডক্টৰ শৰ্মা থাকিলে বিজেপি নাথাকিব বুলি কোনে ক'লে? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমৰ 35% মুছলমান আৰু বাকী অনা মুছলমানৰ মাজত ঘৃণা, বিদ্বেষ আৰু হিংসাৰ বাতাবৰণ সৃষ্টি কৰাৰ প্ৰয়াস কৰাৰ পিছতো সফল হ'ব নোৱাৰিলে। লোকসভা নিৰ্বাচনত ৰাইজে সাম্প্ৰদায়িক ৰাজনীতিক উফৰাই দিলে। এই মন্তব্য নগাঁও সমষ্টিৰ নৱনিৰ্বাচিত সাংসদ প্ৰদ্যুৎ বৰদলৈ। 9.3 কোটি কৃষকৰ বাবে PM কিষাণ আঁচনিৰ 17 সংখ্যক কিস্তি মুকলি প্ৰধানমন্ত্ৰীৰ। একেৰাহে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হোৱাৰ পিছত বাৰাণসী ভৱনত নৰেন্দ্ৰ মোদীয়ে 9.3 কোটি কৃষকক উপকৃত কৰাৰ লক্ষ্যৰে PM কিষাণ আঁচনিৰ 17 সংখ্যক কিস্তি মুকলি কৰে। কাউসীবাসীৰ মৰমৰ তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'ব পাৰে বুলিও কয় মোদীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে একেৰাহে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হোৱাৰ পিছত মঙলবাৰে প্ৰথমবাৰৰ বাবে উত্তৰ প্ৰদেশৰ নিজা সংসদীয় সমষ্টি বাৰাণসী ভ্ৰমণ কৰে। বানপানীৰ বাবে আগন্তুক 2 দিনলৈ শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিলে প্ৰশাসনে। এইখন জিলাত জাৰি গুৰুত্বপূৰ্ণ নিৰ্দেশনা। ধাৰাসাৰ বৰষুণৰ পিছতে ৰাজ্যৰ ভিন্ন প্ৰাণ বানৰ কবলত। 19 আৰু 20 জুনত শিক্ষানুষ্ঠান বন্ধ ঘোষণা প্ৰশাসনৰ। কৰিমগঞ্জত বৃদ্ধি পাইছে লংগাই কুছিয়াৰা নৈ জলস্তৰ। আনহাতে বানৰ বাবে কৰিমগঞ্জ জিলাৰ শিক্ষানুষ্ঠান বন্ধৰ ঘোষণা। কৰিমগঞ্জ জিলা প্ৰশাসনে জাৰি কৰে এই নিৰ্দেশনা।